নগাঁও আৰক্ষীয়ে ড্ৰাগছৰ বিৰুদ্ধে অব্যাহত ৰাখিছে তীব্ৰ অভিযান, পুনৰ দুজনক আটক। নগাঁও আৰক্ষীৰ জালত পৰিল দুই ড্ৰাগছ ব্যৱসায়ী। ধৃত ড্ৰাগছ ব্যৱসায়ী দুটা হ'ল ইকবাল আলী আৰু ৰাজু বৰা। নগাঁও আৰক্ষীয়ে গোপন সূত্ৰৰ ভিত্তিত অভিযান চলাই নগাঁও চহৰৰ আমিনপট্টি আৰু কুচুলু খোৱাৰ পৰা আটক কৰে ধৃত ড্ৰাগছ ব্যৱসায়ী দুটাক। আৰক্ষীয়ে দুই ড্ৰাগছ ব্যৱসায়ীৰ পৰা ড্ৰাগছ ভৰ্তি দুটা পেকেট, চাৰিটা মোবাইল ফোনসহ নগদ ধন উদ্ধাৰ কৰিবলৈ সক্ষম হয় নগাঁও আৰক্ষীয়ে। উল্লেখ্য যে নগাঁও চহৰত বহুদিনৰ পৰাই ধৃত ইকবাল আলী আৰু ৰাজু বৰাই চলাই আহিছিল ড্ৰাগছৰ ৰমৰমীয়া ব্যৱসায়। নগাঁৱৰ পৰা জাকিৰ হুছেইনৰ ৰিপৰ্ট, নিউজ নেক্সট।